এক বাণিজ্যিক ৱাশ্বিং মেচিন হৈছে বৃহৎ পৰিমাণৰ কাপোৰ ধোৱাৰ কাম চম্ভালিব পৰাকৈ ডিজাইন কৰা শক্তিশালী সঁজুলি। ইয়াক গধুৰ ব্যৱহাৰ সহ্য কৰিব পৰাকৈ নিৰ্মাণ কৰা হৈছে। কাপোৰৰ ফলপ্ৰসূ পৰিষ্কাৰ কৰাটো নিশ্চিত কৰিবলৈ কাষ্টমাইজ ধোৱা চক্ৰৰ বাবে বিভিন্ন আকাৰ আৰু উন্নত নিয়ন্ত্ৰণ প্ৰদান কৰা হৈছে। যন্ত্ৰদুৱাৰখন খুলি কাপোৰবোৰ মেচিনৰ ড্ৰামত ভৰাই দিয়ক। অভাৰলোডিঙত এটা অভাৰলোড ড্ৰাম নিয়ন্ত্ৰণ পেনেলত ৰঙা লাইটৰ সৈতে ইংগিত দিয়া হ'ব। নিৰূপিতবাটোত উপযুক্ত পৰিমাণৰ ডিটাৰজেণ্ট আৰু ছফ্টনাৰ দিব। প্ৰস্তুতকাৰকৰ নিৰ্দেশনা অনুসৰণ কৰক। নিয়ন্ত্ৰণ পেনেল ব্যৱহাৰ কৰিও কাপোৰৰ ধৰণ আৰু যোগ কৰা কাপোৰৰ ৰঙৰ ওপৰত নিৰ্ভৰ কৰি টাইমাৰ আৰু প্ৰগ্ৰেম নিৰ্বাচন কৰক। ভৰাই থোৱা কাপোৰৰ ওপৰত নিৰ্ভৰ কৰি পানীৰ উষ্ণতা সাল সলনি কৰক। ধোৱা কাম আৰম্ভ কৰিবলৈ আৰম্ভ বুটাম টিপক। চক্ৰ শেষ হ'লে কাপোৰ খুলি দিব। মেচিনটো ঠাণ্ডা হ'লে স্বয়ংক্ৰিয়ভাৱে বন্ধ হৈ যাব।